NB Newsৰ কাৰ্যালয়টো খন্তেক সময়ৰ পূৰ্বে NB Newsৰ CMD নিপেন দাসে উত্তোলন কৰিলে পতাকা আমি পুনে পুনে সেই পৰিৱেশ দেখুৱাব বিচাৰিছোঁ গণৰাজ্য দিবস প্ৰত্যেকগৰাকী ভাৰতীয়ই সগৌৰৱেৰে উদযাপন কৰিছে গণৰাজ্য দিবস ৰাজ্য বিভিন্ন প্ৰান্তত দেখিবলৈ পোৱা গৈছে পতাকা উত্তোলনৰ কাৰ্যসূচী পুৱাৰ ভাগৰ পৰা অনুষ্ঠিত হৈছে আমি এনবি নিউজৰ বাকৰিত উপস্থিত আছোঁ এনবি নিউজৰ বাকৰিত যিহেতু প্ৰত্যেকগৰাকী কৰ্মকৰ্তা উপস্থিত আছে অধ্যক্ষ তথা পৰিচালন সঞ্চালক নৃপেন দাস ডাঙৰীয়া উপস্থিত আছে জ্যেষ্ঠ সাংবাদিক ঋতুস্মিন শৰ্মা উপস্থিত আছে আমাৰ প্ৰত্যেকগৰাকী কৰ্মকৰ্তা উপস্থিত হৈছেহি আজি দিনটো যিহেতু বিশেষক্ষণ প্ৰত্যেকগৰাকী ভাৰতীয়ৰ বাবে গতিকে এই মুহূৰ্তত পতাকা উত্তোলনৰ কাৰ্যসূচী আৰম্ভ হৈছে আমি পতাকা উত্তোলনৰ কিছু দৃশ্যাংশ দেখুৱাইছোঁ আমাৰ পতাকা উত্তোলনৰ কাৰ্যসূচী অংশগ্ৰহণ কৰিছে পৰিচালক সঞ্চালক তথা অধ্যক্ষ নৃপেন দাস ডাঙৰে লগতে আমাৰ জেনেৰেল মেনেজাৰ দাদুমতি বৰা আছে আৰু আজি প্ৰত্যেকগৰাকী ভাৰতীয়ৰ বাবে যিহেতু আজি এক বিশেষ দিন প্ৰত্যেকগৰাকী ভাৰতীয় আজি সগৌৰৱেৰে 75 সংখ্যক গণৰাজ্য দিৱস উদযাপন কৰিছে আমি এন বি নিউজৰ বাকৰিত প্ৰত্যেকগৰাকী সতীৰ্থ কৰ্মচাৰী উপস্থিত হৈছোঁহি আৰু এই মুহূৰ্তত সকলোৱে পতাকা উত্তোলন কৰিছে আৰু পতাকা উত্তোলনৰ কাৰ্যসূচী যিহেতু সমাপ্ত হৈছে তব শুভ নামে জাগে তব শুভ আশিষ মাগে গাহে তব জয় গাথা জনগণ মঙ্গলদায়ক জয় হে ভারত ভাগ্য বিধাতা জয় হে জয় হে জয় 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 হে আৰু এই মুহূৰ্তত যিহেতু ৰাষ্ট্ৰীয় সংগীত পৰিৱেশন কৰা সমাপ্ত হৈছে আমি এই মুহূৰ্তত আমাৰ পৰিচালক সঞ্চালক তথা অধ্যক্ষ ডাঙৰীয়া কাষলৈ যাব বিচাৰিছোঁ ছাৰ আজি গণৰাজ্য দিৱস গতিকে প্ৰথমে আপোনাক শুভকামনা জ্ঞাপন কৰিছোঁ এগৰাকী ভাৰতীয় হিচাপে আমি সকলোৱে গৌৰৱান্বিত ৰাজ্যবাসীক উদ্দেশ্যে আজি দিনটোৰ বাবে আপুনি কি ক'ব আজি আমাৰ দেশৰ 75 সংখ্যক গণৰাজ্য দিৱস এই দিৱস উপলক্ষে মই ভাৰত তথা আমাৰ অসমৰ সমূহ ৰাইজকে মোৰ আন্তৰিক অভিনন্দন জনালোঁ আৰু আশা কৰিছোঁ এই গণৰাজ্য দিৱসে আমাক আমাৰ সকলো ভাৰতীয়কে সকলো অসমৰ নাগৰিককে গণতান্ত্ৰিক অধিকাৰ দিব আৰু মই অহা দিনবিলাকত নতুন উদ্যমেৰে আমি আজি এন বি নিউজৰ প্ৰায় সংখ্যক গোট খাইছোঁ ইয়াত পৰিয়ালৰ সদস্য আৰু মই আপোনালোক সকলোকে আহ্বান জনাইছোঁ আপোনালোকে নিষ্ঠা সহকাৰে আপোনালোকে অহা দিনবিলাকত ৰাইজৰ কাৰণে আমাৰ দেশখনৰ কাৰণে কাম কৰি যাওক সঁচা খবৰবোৰ ৰাইজৰ আগত আপোনালোকে দাঙি ধৰক আৰু নিজৰ ৰাইজৰ যিবিলাক অভাৱ অভিযোগ আছে সেইবিলাক আপোনালোকে ৰাইজৰ আগত সুন্দৰভাৱে দাঙি ধৰিব আৰু মই আজি এই চগতে সকলোকে মোৰ আন্তৰিক অভিনন্দন জনালোঁ ধন্যবাদ এই মুহূৰ্তত আমাৰ জ্যেষ্ঠ সাংবাদিক শান্তনু মহন্ত ডাঙৰী আছে তেখেতৰ ওচৰলৈ আহিছোঁ শান্তনু দা প্ৰথমে আপোনাক গণৰাজ্য দিৱসৰ শুভকামনা জ্ঞাপন কৰিছোঁ আজি প্ৰত্যেকগৰাকী ভাৰতীয়ৰ বাবে এটা বিশেষ দিন গতিকে এই ক্ষণত আপুনি সমগ্ৰ ৰাজ্যবাসীৰ উদ্দেশ্যে কি ক'ব ধন্যবাদ জ্ঞাপন কৰিছোঁ ময়ো শুভেচ্ছা জ্ঞাপন কৰিছোঁ সুস্মিতা সমগ্ৰ অসমবাসীক বা এন বি নিউজৰ দৰ্শকসকলক গণৰাজ্য দিৱসৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আজি যিহেতু সংবিধানৰ দিন